রঙালী বিহু উপলক্ষে সামাজিক মাধ্যমৰ অন্যতম পৃষ্ঠা নিউজ নর্থ আসামৰ এক আকর্ষণীয় তথা ব্যতিক্রমী আয়োজন। আমি আয়োজন কৰিছো বোৱাৰী বিহুতেই শীর্ষক বিবাহিতা মহিলাৰ অনলাইন বিহু নৃত্যৰ প্ৰতিযোগিতাৰ। প্ৰতিযোগিতাখনত কেৱল বিবাহিত মহিলাইহে অংশগ্ৰহণ কৰিব পাৰিব। প্ৰতিযোগীসকলে বিহু নৃত্যত ব্যৱহৃত সাজপাৰ পৰিধান কৰাটো বাধ্যতামূলক। অডিঅ' ট্ৰেকৰ বিহু গীতত নৃত্য পৰিৱেশন কৰিব পাৰিব। ভিডিঅ' মোবাইলত পঠালিকৈ ৰেকৰ্ডিং কৰা হ'ব লাগিব। প্ৰতিযোগিতাত অংশগ্ৰহণৰ সময়সীমা 12 মাৰ্চৰ পৰা 13 এপ্ৰিললৈকে। ফলাফল ঘোষণাৰ তাৰিখ 20 এপ্ৰিল 2024। বিহু নৃত্য প্ৰেৰণৰ হোৱাটছএপ নম্বৰ 9706118785। লাইক আৰু ভিউজৰ ভিত্তিত প্ৰথম দ্বিতীয় পুৰস্কাৰ আৰু বিচাৰকৰ বাছনিত শ্ৰেষ্ঠ বোৱাৰী বিহুৱতী পুৰস্কাৰ প্ৰদান কৰা হয়। লাইক আৰু ভিউজৰ ভিত্তিত প্ৰথম স্থান লাভ কৰা প্ৰতিযোগী গহপুৰ নগৰস্থিত কেক পিজ্জা বাৰ্গাৰ বেকাৰীৰ লগতে বিভিন্ন খাদ্য সামগ্ৰীৰ বিপণী ডলিচ কেকৰ তৰফৰ পৰা প্ৰথম পুৰস্কাৰ প্ৰদান কৰাৰ লগতে এযোৰ মিক্স পাটৰ কাপোৰ আগবঢ়োৱা হ'ব। কমাকী ইলেক্ট্ৰনিক বাহনৰ অথৰাইজ ডিলাৰ ৰিয়ান এণ্টাৰপ্ৰাইজৰ তৰফৰ পৰা দ্বিতীয় স্থান লাভ কৰা বিজয়ীকো আগবঢ়োৱা হ'ব আকৰ্ষণীয় পুৰস্কাৰ। আনফালে বিচাৰকৰ বাছনিত শ্ৰেষ্ঠ বোৱাৰী বিহুৱতী হিচাপে নিৰ্বাচিত হোৱা বিজয়ী প্ৰতিযোগীক গহপুৰ নগৰস্থিত মহিলাৰ সকলো ধৰণৰ সা সামগ্ৰীৰ বিপণী ডেনিছা লেডিছ কৰ্ণাৰৰ তৰফৰ পৰা বিশেষ পুৰস্কাৰ প্ৰদান কৰাৰ লগতে গহপুৰৰ ধেনুধৰস্থিত ফল চেলিং এণ্ড ইণ্টেৰিয়ৰ ডিজাইনিঙৰ প্ৰতিষ্ঠান মাৰুতি ইণ্টেৰিয়ৰ তৰফৰ পৰা এখন মুগাৰ ৰিহা আগবঢ়োৱা হ'ব। গতিকে দেৰি নকৰিব, আপোনাৰ বিহু নৃত্যৰ ভিডিঅ' প্ৰেৰণ কৰক 9706118785 নম্বৰত।